আশীর্বাদ বিচাৰিছো, দোয়া বিচাৰিছো। রাইজর রুখত প্রদ্যুৎ বৰদলৈ, নগর ডুমডুমিয়াত প্রদ্যুৎ বৰদলৈ বহু খেদা দিলে সংখ্যালঘু রাইজে। প্রথমে চাওক এই দৃশ্য। আশীর্বাদ বিচাৰিছো, দোয়া বিচাৰিছো। নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত ডুমডুমিয়া বালিসত্ৰ বজাৰৰ জামে মছজিদত শুকুৰবাৰে জুম্মাৰ নামাজৰ সময়ত উপস্থিত হৈছিলগৈ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। ধৰ্মৰ নামত কেৱল ৰাজনীতি কৰা কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে নামাজ শেষ নহওঁতেই মাইক লৈ মছজিদ চৌহদত ভাষণ দিবলৈ আৰম্ভ কৰে। আশীৰ্বাদ বিচাৰিছো, দোৱা বিচাৰিছো। তেতিয়াই খং উঠিল স্থানীয় ৰাইজৰ। আপত্তি কৰিলে মছজিদলৈ নামাজ পঢ়িবলৈ অহা ৰাইজে। অৱশেষত প্ৰদ্যুৎ বৰদলৈৰ সমৰ্থকে ৰাইজক হুলস্থুল নকৰিবলৈ আৰু বেয়া নাপাবলৈ অনুৰোধ জনালে। কিন্তু ৰাইজে কংগ্ৰেছ সাংসদ তথা প্ৰাৰ্থীগৰাকীক দিলে বহু খেদা। ৰাইজৰ খং দেখি লগে লগে সমৰ্থকসহ জামে মছজিদৰ পৰা প্ৰস্থান কৰিলে প্ৰদ্যুৎ বৰদলৈয়ে। আৰু কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ এনে দায়িত্বজ্ঞানহীন কাণ্ডত ক্ষুব্ধ স্থানীয় সংখ্যালঘু ৰাইজ। নগাঁও লোকসভাৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আজি ডুমডুমীয়া আঞ্চলিক জামে মছজিদত প্ৰৱেশ কৰি নামাজ চলি থকা অৱস্থাত তেওঁ মাইকটো লৈ পেলাই নিৰ্বাচনী কেন্দ্ৰিক কথা বতৰা ক'ব ধৰোঁতেই ৰাইজে তেওঁক বাধা দিয়া, এইটো এটা নিন্দনীয় কাম। মছজিদ উপাসনা স্থল, তাত দুনিয়াদাৰীৰ কথা নহয়, আখেৰাতৰ কথা হয়। আমি তাত আল্লাহৰ এবাদত কৰোঁ আৰু তাত কোনো ৰাজনৈতিক কথা বতৰা কোৱাৰ নিয়ম নাই, আমাৰ পৰম্পৰা নাই, এনে কাম গৰিহণাযোগ্য। ৰাইজে প্ৰশ্ন কৰিলে ধৰ্মীয় উপাসনাস্থলীত এতিয়া ৰাজনীতি কিয়? আশীৰ্বাদ বিচাৰিছো, দোৱা বিচাৰিছো। প্ৰদ্যুৎ বৰদলৈৰ ইমান মুছলিম প্ৰীতি এতিয়া কিয় বাঢ়িছে বুলিও প্ৰশ্ন তুলিলে সংখ্যালঘু ৰাইজে। তেওঁ হঠাৎ ইমান মুছলিম প্ৰীতি দেখুৱাটো বহুত মানে প্ৰশ্নৰ অৱতাৰণা কৰিছে। তেওঁ যোৱা কাৰ্যকালত নগাঁও লোকসভাত প্ৰতিনিধিত্ব কৰিছে আৰু লোকসভাত তেওঁ আমাৰ মুছলমানৰ যিখিনি সমস্যা আছিল সেই সমস্যালৈ তেওঁ নিমাত। তেওঁ কোনোদিন কোনো কথা কোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। আজি উপাসনাস্থলীত তেওঁ প্ৰৱেশ কৰি আজি এনে কাণ্ড কৰাত আমি এই তেওঁ কাৰ্যত গৰিহণা দিছোঁ। যি সময়ত নগাঁও লোকসভা সমষ্টিত দুটা দিনত 10,000+ সংখ্যালঘু ৰাইজে বিজেপিত যোগদান কৰিছে, সেই সময়ত কেৱল নগাঁও সমষ্টিত সংখ্যালঘু ভোটৰ আশাত বন্দী হৈ থকা প্ৰদ্যুৎ বৰদলৈ হৈছে এই বিলৈ। আশীৰ্বাদ বিচাৰিছো, দোৱা বিচাৰিছো। মই শুনিছোঁ মানে খেদিছে বুলি, মই অৱশ্যে নিজে দেখা নাই, কিন্তু কংগ্ৰেছক মানুহে খুব বেয়া পায়, গতিকে কংগ্ৰেছৰ নেতাসকলক খেদিবই। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক মানুহে খেদিছে বুলি মই শুনিছোঁ, অৱশ্যে মই দেখা নাই। প্ৰদ্যুৎ বৰদলৈক মানুহে খুব বেয়া পায় কাৰণ তেওঁ নগাঁৱৰ কাৰণে একো নকৰিলে আৰু তেওঁ নগাঁৱৰ লগত কোনোদিনে তেওঁৰ সম্বন্ধও নাই, আন্তৰিকতাও নাই। গতিকে ইলেকশ্যনৰ সময়ত তেওঁ বসন্তৰ কুলিৰ নিচিনা নগাঁৱলৈকে আহে, গতিকে নগাঁৱৰ ৰাইজে সকলোৱে তেওঁক বেয়া পায়, সংখ্যালঘু সংখ্যাগুৰু সকলোৱে তেওঁক বেয়া পায়। গতিকে তেওঁ এইবাৰ নিশ্চিতভাৱে হাৰিব, এই কথা এই কালি আৰু আজিৰ সভাকেইখনে প্ৰতীয়মান কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।